আজিৰ ভিডিঅ'টোৰ জৰিয়তে যোৱাকালি ঘোষণা হৈ যোৱা আসাম জেনেৰেল টেটৰ ফলাফলৰ সঠিক তথ্য কিমান পাৰ্চেণ্টে পৰীক্ষাত কিমানজনে পৰীক্ষাত অৱতীৰ্ণ হৈছিলে আৰু কিমানজন পাছ কৰিলে এই সম্পৰ্কে ডিটেইলছ তথ্যটো আগবঢ়াবলৈ যত্ন কৰিম। চব ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাব। নিম্ন প্ৰাথমিকত 16.24% আৰু উচ্চ প্ৰাথমিকত 17.91% উত্তীৰ্ণ। এইটো চাওক যে ৰাজ্যৰ শিক্ষা বিভাগে আজি অৰ্থাৎ যোৱাকালি সাধাৰণ টেটৰ ফল ঘোষণা কৰিছে আৰু পূৰ্বৰ তুলনাত এইবাৰ কম সংখ্যক প্ৰাৰ্থী উত্তীৰ্ণ হৈছে। নিম্ন প্ৰাথমিক টেটত অৱতীৰ্ণ 144,065 জন প্ৰাৰ্থীৰ ভিতৰত উত্তীৰ্ণ হৈছে 23,394 জন। ইফালে উচ্চ প্ৰাথমিক টেটত অৱতীৰ্ণ 114,719 জন পৰীক্ষাৰ্থীৰ ভিতৰত 20,639 জন পৰীক্ষাৰ্থী উত্তীৰ্ণ হৈছে। উত্তীৰ্ণৰ হাৰ নিম্ন প্ৰাথমিকত 16.24% আৰু উচ্চ প্ৰাথমিকত 17.91%। উল্লেখযোগ্য যে যোৱা 31 অক্টোবৰত ৰাজ্যত নিম্ন আৰু উচ্চ প্ৰাথমিক টেট অনুষ্ঠিত হৈছিল আৰু যোৱাকালি ছেবাৰ পৰ্টেলযোগে পৰীক্ষাৰ ফলসমূহ ঘোষণা কৰা হয় আৰু প্ৰশ্নকাকত ফাদিলৰ অভিযোগ আৰু এই সন্দৰ্ভত আদালতত একাংশ পৰীক্ষাৰ্থীয়ে গোচৰ তৰা বিষয়টো শিক্ষামন্ত্ৰী ৰণজ পেগুৱে আজি কয় যে টেটৰ কোনো প্ৰশ্নকাকত ফাদিল হোৱা নাই। টেটত প্ৰশ্নকাকত নাথাকে, ৱাৰ্মাৰ চিঠিহে থাকে। শিলচৰত পৰীক্ষাৰ দিনা যি ঘটনা ঘটিছিল আৰক্ষীয়ে তাৰ তদন্ত ইতিমধ্যে কৰিছে আৰু এজন পৰীক্ষাৰ্থীয়ে ৱাৰ্মাৰ চিট মোবাইলত আন এজনলৈ পঠিয়াইছিল। কোনে কাৰ মোবাইললৈ পঠাইছিল সেয়া আৰক্ষীয়ে তদন্তৰ জৰিয়তে উলিয়াইছে আৰু আগতীয়াকৈ প্ৰশ্নকাকত ফাদিলৰ কোনো কথা নাই। এইদৰে কোৱা শিক্ষামন্ত্ৰী ৰণজ পেগুৱে টেটৰ প্ৰশ্নকাকত ফাদিলৰ অভিযোগ তুলি একাংশ আদালতৰ দ্বাৰস্থ হোৱা সন্দৰ্ভত তেওঁ কয় যে আদালতে কি কয় অপেক্ষা কৰক। আনহাতে টেটত অৱতীৰ্ণ প্ৰতিজন পৰীক্ষাৰ্থী এইবাৰ সংগ্ৰহ কৰিব পাৰিব OMR sheet। 200 টকা মাচুল আদায় দি OMR sheet সংগ্ৰহ কৰিব পাৰিব টেটত অৱতীৰ্ণ প্ৰাৰ্থীয়ে। শিক্ষামন্ত্ৰী ৰণজ পেগুৱে কয় যে স্বচ্ছতাৰ বাবেই পোনপ্ৰথমবাৰৰ কাৰণে এই ব্যৱস্থা হাতত লোৱা হৈছে। পূৰ্বতে এই ব্যৱস্থা নাছিল। ইয়াৰ জৰিয়তে প্ৰতিজন পৰীক্ষাৰ্থীয়ে পৰীক্ষাত নিজৰ প্ৰদৰ্শন সম্পৰ্কত জ্ঞাত হ'ব। প্ৰণিধানযোগ্য যে ৰাজ্যৰ 27খন জিলাত সাধাৰণ টেট অনুষ্ঠিত হৈছিল। সেৱা তত্বাৱধানত অনুষ্ঠিত হৈছিল টেট। আগন্তুক সময়ত ৰাজ্যৰ নিম্ন আৰু উচ্চ প্ৰাথমিকত শিক্ষক নিযুক্তিৰ বাবে শিক্ষা বিভাগে বিজ্ঞাপন প্ৰকাশ কৰিব। অৰ্থাৎ এবাৰ মোট LP sectionত 23,394 জন পাছ কৰিছে আৰু UP sectionত 20,649। অৰ্থাৎ সৰ্বমুঠ ধৰক 44,033,000। ইয়াৰে কিছুমান একাংশ আছে LP আৰু UP দুটা ছেকশ্যনত পাছ কৰা আছে। গতিকে যদি LP UP ছেকশ্যন মিলি পেলাই দুটা ছেকশ্যনত ধৰক 20,000ৰ আশে পাশে যদি হৈ থাকে তেনেহ'লে ধৰক 24-25-30 ছিংগলভাৱে ভাবিলে 25,000ৰ পৰা 30,000 ছিংগলভাৱে টেট পাছ কৰিছে। চ' এইখিনি তথ্য আছিলে। চ' ভিডিঅ'টো কেনে লাগিলে কমেণ্ট বক্সত জনাব। প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব মাই চেনেল। লগত থকা ন'টিফিকেশ্যন বেলটো অল কৰি দিব যাতে মোৰ এইটো চেনেলত আপলোড হোৱা লেটেষ্ট ইনফৰ্মেশ্যনসমূহ অনায়াসে চাব পাৰে।